জীৱনত আপোনাৰ সমান সাপ অসমৰ মানুহে হয়তো ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই কাৰণ তৰুণ গগৈত ব্ৰহ্মত তালোত যিটো খুদ দিছিল সেই খুদ দিয়া মানুহজন কোন আছিল কাৰণ তৰুণ গগৈয়েটো গাখীৰ খুৱাই খুৱাই কাৰোবাক ডাঙৰ কৰিছিল কিমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুখেদি ওলাব পাৰে এবাৰ নিজক সোধক এই একেইতে একেই মুক একেই দিবা একেই দাপন আপনি কোন কথা কৈছিল এবাৰ নিজক সোধক আরুত আজি তার পিছত অধিক বিজেপি হবলৈ গই অধিক আরএসএস হবলৈ গই আৰু নরেন্দ্র মোদী আৰু অমিত শাহৰ ভিত্ত হবলৈ গই এই বিলাক কথা দলীয় কৰ্মীৰ আগত কবলৈ আহে লাজ নালাগে আপোনা জালিপাড়ায় প্ৰথম পোৰা চাৰ্তু গাখীৰ খুৱাইছিল এজনক আমাৰ এজন কাৰ্যকৰ্তা বন্ধুৱে মোক এটা টুইটাৰ পঠাইছিল যে দাদা এজন মানুহ এজন মানুহক গাখীৰ খুৱাই আছে এইজন মানুহ নহয় মই বোলো কি নহয় দাদা মই কি নকওঁ

হিমন্ত বিশ্ব শৰ্মাক ভুল তথ্য দিছে তাত গাখীৰ খুওৱা হোৱা নাছিল আৰু হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে যদি কোনোবা সাপক অজিত ভূঞা ডাঙৰীয়াই সেই মুহূৰ্তত গাখীৰ খুৱাইছিল বা আমি উপস্থিত থাকিছিলোঁ তেনেহ'লে অসমৰ সমাজ জীৱনত কোন সাপ আমি নাজানো কিন্তু অসমৰ ৰাজনৈতিক জীৱনত আপোনাৰ সমান সাপ অসমৰ মানুহে হয়তো ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাই কাৰণ তৰুণ গগৈত ব্ৰহ্মত তালুত যিটো খুদ দিছিল সেই খুদ দিয়া মানুহজন কোন আছিল কাৰণ তৰুণ গগৈয়ো গাখীৰ খুৱাই খুৱাই কাৰোবাক ডাঙৰ কৰিছিল আপুনি এইজন হিমন্ত বিশ্ব শৰ্মাই কৈ থৈছিল আপুনি পাহৰি গৈছে যে হিতেশ্বৰ শইকীয়া আৰু তৰুণ গগৈ আপোনাৰ বাবে কি ৰাজনৈতিক জীৱনত এই দুজন ব্যক্তিয়েই আপোনাৰ কাৰণে আছিল পিতৃস্বৰূপ আৰু সেই প্ৰশ্নটোৰ উত্তৰত আপুনি কৈছিল এজন আপোনাৰ বাবে দৈৱকী আৰু আনগৰাকী আপোনাৰ বাবে যশোদা বা এজন আপোনাৰ বাবে নন্দ আৰু আনগৰাকী আপোনাৰ বাবে বসুদেৱ এই ধৰণৰ বক্তব্য আপুনিয়েই দি থৈছিল আৰু তাৰ পাছত আপুনি মনত পেলাওক সেই হিতেশ্বৰ শইকীয়াক আপুনি এটা সময়ত কি কৰিছিল হিতেশ্বৰ শইকীয়াৰ পৰিয়ালটোক আপুনি কি কৰিছিল হিতেশ্বৰ শইকীয়াৰ মৃত্যুৰ পিছত আপুনি সেই শইকীয়াৰ ঘৰত বাথৰুমত বেডৰুমত ড্ৰয়িং ৰুমত থকা মানুহজনে হিতেশ্বৰ শইকীয়াৰ পৰিয়ালক কি কৰিছিল আপুনি আমাৰ নিজক সোধক তাৰ পিছত তৰুণ গগৈয়ে আপোনাক গাখীৰ খুৱাই ডাঙৰ কৰিছিল আৰু সেই তৰুণ গগৈক পোনে তেখেতৰ ব্ৰহ্ম তালোত বিগত পোন্ধৰ বছৰত সেই ব্ৰহ্ম খুতটো মাৰিছিল ইমান অকৃতজ্ঞ আৰু ইমান বিশ্বাসঘাতক ৰাজনীতিক আজিৰ দিনত অসমৰ মানুহে আপোনাক বাদ দি কাৰোবাক দেখিছে নেকি তাৰপাছত আপুনি আকৌ আনক গাখীৰ খুওৱা উদাহৰণ দিয়ে এবাৰ নিজৰ গালৈকো স্বীকুটি চাওক তাৰপাছত কিছুমান কথা কবলৈ চেষ্টা কৰক আবৃত্তি কৰিবই লাগে যদি পাকঘৰৰ আকৃতি কৰা আকৃতি কৰা সিমান খিনি সাহস তোমালোকৰ নাই সেইখিনি সাহস তোমালোকৰ নাই সাহসেৰে প্ৰতিবাদ কৰা ধুবুৰী কিয় এন আৰ চিতা নগল গোৱালপাৰ নামত তোমালোকৰ এতিয়া নাই কাৰণ তোমালোক হিমন্ত বিশ্ব শৰ্মাই যিখিনি কথা কৈছে এন আৰ চিত ধুবুৰীৰ গোৱালপাৰাত নাম কৰ্তন যোৱাৰ সময়ত বা যিসকলে অন্তৰ্ভুক্ত কৰিলে অত্যাধিক ৰূপত সেই সময়ত আমি কি কৰি আছিলোঁ আমাৰ প্ৰশ্নটো হ'ল এন আৰ চিৰ এতিয়ালৈকে চূড়ান্ত যিটো তালিকা ওলোৱাই নাই আজিৰ দিনটোতো চুপ্ৰিম কোৰ্টত নিৰ্দেশ দিয়া হৈছে একত্ৰিছ ডিচেম্বৰৰ ভিতৰত চূড়ান্ত তালিকা প্ৰকাশ কৰিবৰ কাৰণে আৰু যি খচলা প্ৰকাশ পাইছিল এই সমগ্র প্রক্রিয়াট যখন মানুষ জড়িত হয়ে আছিল যদি কোনোবাই বেই নামে বেই বুদ্ধি যদি নাম সুমাইছে তার কারণে মই দায়ী নিক কার সরকার চলি আসিল কার কর্মচারী তাত কাম কৰিছিল আপুনি নিজেই কৈছে আপনি দ্বিতীয়গুলি মন্ত্রী দ্বিতীয় মুখ্যমন্ত্রীর পিছতে আপোনাৰ স্থান যদি আপোনাৰ সেয়াই আছিল সেই শক্তিয়ে যদি আপুনি পরিচালিত কৰিছিল রাজ্য সরকার যদি তাদেরকে চলাইছে তেন কি সরকার চলাইছে কৰ্মচাৰী লাগিছিল বাংলাদেশৰ কৰ্মচাৰী আহিছিল নেকি অসমৰ কৰ্মচাৰী আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি পাহৰি নাযাব আপোনাৰ গড়কাপ্তানি ডিপাৰ্টমেণ্টত গড়কাপ্তানি বিভাগত স্বয়ং বাংলাদেশীৰ নাম ওলাইছে তাৰপাছত আপুনি কিয় আমাক আক্ৰমণ কৰে চৰকাৰ মই চলাইছো চৰকাৰ কোনে চলাইছে এন আৰ চিৰ কামত কোনখিনি মানুহ জড়িত হৈ আছিল যদি সেইবিলাক মানুহে তেনেকুৱা দুই নম্বৰী কাম কৰিছে তেনেহ'লে আপুনি এতিয়ালৈকে আমি কিয় দেখা নাই যে সেইসকলক আপুনি শাস্তি দিছে কওক কোনজন তেনেকুৱা দুই নম্বৰী কাম কৰা বিষয়াক কৰ্মচাৰীক আপুনি শাস্তিৰ কাজগড়াত বহুৱাইছে কওক এজন মানুহৰ নাম কওক এনেই আৱেগত কিছুমান কথা ক'লে নহ'ব প্ৰিয় দৰ্শক যদি ধুবুৰীত এন আৰ চিত কাৰোবাৰ নাম কোনোবাই বুদ্ধি কৰি অজস্ৰভাৱে সোমোৱাইছে চৰকাৰীভাৱে তেওঁলোক আছে ছুপ্ৰিম কোৰ্টৰ নিৰ্দেশত হৈছে প্ৰতীক ঘাজেলা সমন্বয়ক হিচাপে আছে তাৰ দায়িত্ব সংবাদ মাধ্যমৰ মুৰববী হিচাপে কি মোৰ নে আপোনালোকৰ চৰকাৰ চলাইছে সৰ্বানন্দ সোণোৱাল চৰকাৰ চলাইছে হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰপাছত দুখ জাপিব বেলেগলৈ হ'ব নোৱাৰে এবাৰ নিজক সুধি লওক আৰু এটা কথা আপুনি নিজে এটা সময়ত অসম চুক্তিৰ রূপায়ণ বিভাগের মন্ত্রী আছিল এবছৰ দুবছৰ দুবছর নহয় আপনি ন ধৰি ধরে চুক্তি রূপায়ন মন্ত্রী আছিল আপনি কত গৈছিল আজি এই মুহূৰ্তত আপোনাৰ গোয়ালপারা ধুবুরীত আপুনি বাংলাদেশী বাংলাদেশীয় দেখিলে সকশ একানব্বই বিরানব্বই সনতে আপুনি কংগ্রেস যোগদান কৰিছিল আৰু সুদীর্ঘ পঁচিশ বছর ধরে আপনি কংগ্রেস আছিল আর কংগ্ৰেছত থাকি পঁচিশ বছর থাকি আপনি ধুবুরী বরপেটা বঙ্গাইগত লেকচাৰ দিছিল ডিঙির শির ফুলাই ফুলাই আর এটা মাত্র এই দুবছর তিন বছর বিজেপি লকলিয়ায় অহা ভয়ত পলাই পতঙ্গ দি পরি পৰি। পরি পঁচিশ বছরে আপনার মন আর মগজুৰে সেই বাংলাদেশী উলিয়াব নোৱাৰিলে আপনি নেদেখিলেন আৰু দেখিছে বিজেপি অহা এই আড়াই বছরের ভিতৰতে কিমান সুবিধাবাদী হলে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা কব পাৰে মুখেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰ পাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে কত গৈছিল আপুনি পঁচিশ বছৰত থাকোতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একেই টেটু একেই মুখ একেই জিভা একেই দাঁতেৰে আপুনি কোনবিলাক কথা কৈছিল এবাৰ নিজক সোধক আৰু আজি তাৰ পিছত অধিক বিজেপি হ'বলৈ গৈ অধিক আৰ এছ এছ হ'বলৈ গৈ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ভিত্ত হ'বলৈ গৈ এইবিলাক বলিয়ালি কথা দলীয় কৰ্মীৰ আগত ক'বলৈ আহে লাজ নালাগে আপোনাৰ তিনি নম্বৰত কি কৈছিল মই প্ৰিয়দৰ্শক চাওক আপোনালোকে এবাৰ ধৰ্ম নিৰপেক্ষ প্ৰতিযোগিতা হব তোমাৰ লগত আমাৰ আদৰ্শগত সংবাদ হব তুমিও আকৃতি কৰিবা আমি ৰাইজৰ মাজত যাম তুমি গাখীৰ খুৱাবা সহসেৰে স্ব সংবিধানৰ

তেওঁ আকৈ ফুটা দি ফুটিছে মুখত ইমান দিনে ক'ত গৈছিল মই আকৌ কৈছোঁ অসম চুক্তিৰ যি তেওঁ ষষ্ঠ অনুচ্ছেদৰ কথা এই মুহূৰ্তত কৈছে যোৱা ন বছৰত যেতিয়া তেওঁ অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী আছিল তেতিয়া তেওঁ কি কৰিছিল আপুনি কি কৰিছিল তেতিয়া এই যে লোকসভা নিৰ্বাচনৰ প্ৰাকখনত আপোনাৰ অসম চুক্তিৰ ছয় নম্বৰ অনুচ্ছেদৰ কথালৈ মনত পৰিল ইয়াৰ আগতে আপুনি কি কৰিছিল ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ কিমান আৰু ৰাজনীতি কৰিব কংগ্ৰেছ আৰু বিজেপিয়ে বিশেষকৈ বিগত লোকসভা নিৰ্বাচন আৰু বিগত বিধানসভা নিৰ্বাচনত ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ আপোনালোকে কি কি প্ৰতিশ্ৰুতি দিছিল দুহেজাৰ চৈধ্য চনত নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাকখনত এবাৰ মনত পেলাওক হয়তো আপুনি পাহৰি গৈছে কাৰণ তেতিয়া আপুনি কংগ্ৰেছত আছিল বিজেপিয়ে কি প্ৰতিশ্ৰুতি দিছিল ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ জনজাতিকৰণক লৈ সেই সময়ত যিসকল নেতাই ইয়াত আহি প্ৰতিশ্ৰুতি দিছিল এই চাৰে চাৰি বছৰত সেই প্ৰতিশ্ৰুতিৰ কিমানখিনি আপোনালোকে পূৰণ কৰিলে নিৰ্বাচনৰ প্ৰাকখনত এতিয়া আকৌ অসম চুক্তিৰ কথা ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা কি অসমৰ মানুহ মূৰ্খ অসমৰ মানুহ আপুনি ভবাৰ দৰে কি বুৰ্বক এই ৰাজনৈতিক তাৰ চাজেৰে আপুনি কিমান আৰু মানুহক ঠগিবলৈ চেষ্টা কৰিব কিমান আৰু আপুনি মানুহক বিশ্বাসঘাতকতা কৰিব আপোনাৰ উদ্যোগতেই এই ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ যিখন আপোনালোকৰ ইয়াৰ মন্ত্ৰী পৰিষদৰ বৈঠক আপুনি প্ৰথমখন বৈঠকতেই উপস্থিত নাথাকিব তাৰপিছত ডিঙিৰ শিৰ ফুলাই ফুলাই আকৌ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা কয় ইমান দিন আপুনি মন্ত্ৰী হৈ আছিল বিজেপিত মন্ত্ৰী হৈ আছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কাৰণে ইয়াৰ পূৰ্বে আপোনাৰ ভূমিকা কি আছে কওক আপুনি অসমৰ ৰাইজক জনাওক যে আপোনাৰ কংগ্ৰেছত থাকোঁতে কি স্থিতি আছিল আৰু আজি এই আঢ়ৈ বছৰ মন্ত্ৰী হৈ থকাৰ পিছত আৰু চাৰে চাৰি বছৰ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ কি কৰিছে অসমৰ মানুহে দেখি আছে প্ৰত্যেকটো দল সংগঠনে কি কৰিছে ছয় জনগোষ্ঠীৰ দাবী উত্থাপন কৰা তেওঁলোকে কি কৰি আহিছে অসমৰ মানুহে দেখি আছে তাৰপিছত বুকুৰ শিৰ ফুলাই ফুলাই এই কথা ক'বলৈ আহে ইমান বোকাত মিছা কথা অসমৰ ৰাজনীতিত আন কোনোবাই কব পাৰে নে নোৱাৰে আমি নাজানো কেৱল আপুনি পাৰে এইবাৰ যিটো অৰ্ণবায়েক লৈ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে ৰাজপথত কৰা হৈছিল মঙ্গলদৈ আজি এই গাখীৰ পোৱা আৰু আবৃত্তি কৰোৱা মানুহবিলাকক মই স্পষ্ট কৰিব খোজো কি অৰ্ণমাই দৰা তোমাৰ মা নহয় প্ৰিয়দৰ্শক হিমন্ত বিশ্ব শৰ্মাই ডিঙি ফুলাই ফুলাই যিধৰণে উদাত্ত কণ্ঠৰে প্ৰত্যাহ্বান জনাইছে মই হিমন্ত বিশ্ব শৰ্মাক এতিয়া প্ৰত্যাহ্বান জনাইছো আপোনাৰ এই প্ৰশ্নটোৰ উত্তৰ মই কিছু সময়ৰ পিছত দি আছো কিন্তু প্ৰিয়দৰ্শক এবাৰ আকৌ চাই লওক অৰ্ণময় বৰাক লৈ হিমন্ত বিশ্ব শৰ্মাই আমাক কৰা এই কথাখিনি ইয়াৰ প্ৰত্যুত্তৰ মই দি আছো এবাৰ চাওক কি কৈছে হিমন্ত বিশ্ব শৰ্মাই আকৌ এবাৰ মই আপোনালোকক দেখুৱাব বিচাৰিছো আৰু আপোনাৰ প্ৰত্যাহ্বান মই গ্ৰহণ কৰিছো কৰি হত্যা কৰা হৈছিল যিদিনাখন মোৰ ভণ্টি মঙলদৈ ধৰ্ষণ কৰা হৈছিল সেইদিনাখন আফ্ৰিকিস্তানৰ মানুহবিলাক অৰ্ণ নাই বৰা তোমাৰ মা নহয় এই প্ৰশ্নৰ উত্তৰ তোমালোকৰ নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰ্ণময় বৰা আৰু টেট শিক্ষয়িত্ৰীৰ কথা আপুনি মোক প্ৰশ্ন কৰিছে মই তেতিয়া কি কৰিছিলোঁ ক'ত আছিলোঁ আপোনাক কওঁ হয়তো যদি আপোনাৰ মগজু এতিয়ালৈকে সুস্থ আৰু সবল হৈ আছে যদি আপুনি আমাৰ প্ৰতিদিন টাইম নিউজ চাইছিল আপুনি দেখিছিল সেই সময়ত আমাৰ ভূমিকা কি আছিল বেলেগ টেলিভিশ্যন চেনেলৰ কথা নাজানো কিন্তু আমি একমাত্ৰ অসমৰ প্ৰথমটো টেলিভিশ্যন চেনেল হিচাপে মই আপোনাক এতিয়া অহংকাৰেৰে গৌৰৱেৰে কৈছোঁ যে অৰ্ণময় বৰাৰ ঘৰৰ পৰা একমাত্ৰ টক শ্ব' কৰা চেনেলটো আছিল প্ৰতিদিন টাইম আৰু আপোনাক মই কৈ দিওঁ একত্ৰিছ মেত সেই ঘটনা সংঘটিত হৈছিল আৰু এক জুনত এক জুনত সেই সময়ৰ মোৰ সহযোগী সাংবাদিক ৰাজদ্বীপ বাইলুং বৰুৱাক মই পঠিয়াইছিলোঁ সেই তেখেতৰ ঘৰলৈ আপুনি কৈছে মই কি কৰিছিলো আপোনাক মই কৈছো আপোনাৰ পত্নীৰ চেনেলে কি কৰিছিল আপুনি কওক এবাৰ মই কৈছো যে মই তাত গৈ মানুহ পঠিয়াই মই টক চ কৰিছিলো আৰু তাৰ ঘটনাটোৰ দূৰঘুৰ বিৰোধিতা কৰিছিলোঁ অৰ্ণৱাই বৰা মোৰ কাৰণে বাইদেউ মোৰ কাৰণে মা মোৰ কাৰণে এগৰাকী নমস্য নাৰী একেদৰে টেট শিক্ষয়িত্ৰীৰ কথা আপুনি কৈছে বেলেগে কি কৰিছিল নেজানো আমি সেই টেট শিক্ষয়িত্ৰী যিগৰাকী ছোৱালীৰ সেই অৱস্থা কৰা হৈছিল আমি প্ৰথমটো চেনেল হিচাপে উপস্থিত হৈছিলোঁগেইটা আৰু মাত মাতিছিলোঁ তাই ন্যায়ৰ কাৰণে এই এই মঞ্চৰ পৰা আমি প্ৰতিবাদ কৰিছিলোঁ আৰু আমি ইয়াৰ থিয় হৈ মাত মাতিছিলোঁ উচিত তদন্ত হ'ব লাগে বুলি আৰু যদি আপুনি বিশ্বাস নকৰে কি কৰিছিলোঁ আপুনি বিচাৰিছে হিমন্ত বিশ্ব শৰ্মা মইতো মন্ত্ৰী নহয় মইতো মুখ্যমন্ত্ৰী নহয় মইতো চৰকাৰ নচলাওঁ ইয়াতকৈ মই কি কৰিব পাৰোঁ আপুনি কি কৰিছিল তেতিয়া আপোনাৰ প্ৰতিনিধি তাত গৈ উপস্থিত হোৱাৰ আগতেই মই তাৰ পৰা টকশ্ব কৰাৰ ব্যৱস্থা কৰিছিলোঁ গাঁৱৰ মানুহক একত্ৰিত কৰিছিলোঁ সেই দুৰ্ভগীয়া মহিলাগৰাকীৰ ছোৱালীকেইজনীৰ ভাষ্য সংগ্ৰহ কৰি অসমৰ মানুহক জনাইছিলোঁ তাত কি বিভৎস পৰিৱেশৰ সৃষ্টি হৈছে এজন সংবাদ মাধ্যমৰ সাধাৰণ কৰ্মী হিচাপে ইয়াতকৈ মই আৰু কি কৰিব পাৰোঁ তাৰপিছত আপুনি মোক প্ৰশ্ন কৰে তেতিয়া মই কি কৰিছোঁ আপুনি মনত ৰখা দৰকাৰ কেৱল সিমানেই নহয় যেতিয়া সেই পৰিয়ালটোৱে ন্যায় পোৱা নাছিল এই দুৰ্ভগীয়া মহিলাগৰাকীৰ কন্যাক আমি এই ষ্টুডিঅ'লৈ আনি আমি আন এখন সংগ্ৰাম কৰিছিলোঁ আৰু আপোনালোকে কি সহযোগিতা আগবঢ়াইছে কি ভূমিকা পালন কৰিছিল সেয়াও অসমৰ মানুহক দেখুৱাইছিলোঁ তেওঁলোক আমাৰ অন্যতম অতিথি হৈছিল পৰৱৰ্তী সময়ত তাৰপাছত কি যুক্তিক আপুনি মোক প্ৰশ্ন কৰে যে আমি কত কি কৰিছিলোঁ আপোনাৰ যদি মগজুৰ ভাৰাসাম্য হেৰুৱাইছে তেতিয়া বেলেগ কথা মগজুৰ বিকৃতি ঘটিছে যদি তেতিয়া বেলেগ কথা যদি সুস্প সবল হৈ আছে আপোনাক আকৌ মনত পেলাই দিছোঁ আমি সেই সময়ত মৌন হৈ চেলুটেপ লগাই থকা নাছিলোঁ আমি সক্ৰিয় আৰু সপ্ৰতীপ ভূমিকা গ্ৰহণ কৰিছিলো সংবাদ মাধ্যমৰ যিমানখিনি শক্তি সিমানখিনি আমি কৰিছিলো তাতকৈ আমি একো কৰিব নোৱাৰো বাকী দায়িত্ব আপোনালোকৰ নিজৰ দায়িত্ব পালন কৰিব নোৱাৰি আনৰ গালৈ আঙুলি তোৱাটো কেৱল অন্যায় নহয় মহাপ অকনমান সময়ৰ কাৰণে বাণিজ্যিক বিৰতি লম আপোনাৰ প্ৰত্যেকটো কথাৰে উত্তৰ দিম কি যিহেতু আপুনি উত্তৰ বিচাৰিছে প্ৰত্যাহ্বান দিছে সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিব পৰা শক্তি আৰু সামৰ্থ্য আছে ইয়াৰ পিছত আপুনি কি কৰিব এতিয়া যদি আপোনাৰ সাহস আছে মোৰ মোৰ ওচৰত ক্ষমা খোজক